আৰু নেক্সট এনেকুৱা কেতিয়াও কাণত ধৰিছোঁ, এই কাণত ধৰিছোঁ, কেতিয়াও এনেকুৱা ভুল নকৰোঁ মই। বহুত দুখ আজি জীৱনত, মানে মোৰ ফাৰ্ষ্ট টাইম এনেকুৱা দুখ হৈছে। আপোনাৰ ৰিজৰ্টৰ এই এডাল গাছৰ ওপৰতে ঘৰ, চাংঘৰ, আৰু চাংঘৰ ভাল পাব। হাই হেল্ল, নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল কৃষ্ণক চিন্তি। কেনেকুৱা লাগে কমেণ্ট কৰি জনাব। হেল্ল' গাইজ, গুড আফটাৰনুন। বৰ্তমান আছোঁ মই ভৈৰৱকুণ্ডত, আৰু ৰিজৰ্টত, আমাৰ ভৈৰৱকুণ্ড ৰিজৰ্ট। ভৈৰৱকুণ্ড ৰিজৰ্ট আছিল না, হা? ভৈৰৱকুণ্ড ৰিজৰ্ট না, আৰু এইটোৰ পৰা বহি আছে ইহঁতে ভৈৰৱকুণ্ড ৰিজৰ্টত ৰুমৰ ওপৰত, মানে গাছৰ ওপৰত চাংঘৰ, এইটো গাছৰ ওপৰতে ঘৰটো হয়। আৰু বৰ্তমান মই গাছৰ ওপৰৰ পৰা আপোনালোকৰ ওচৰত এটা কথা মানে ক'ব কাৰণে আহি আছোঁ বৰ্তমান। বহুত দুখ আজি জীৱনত, মানে মোৰ ফাৰ্ষ্ট টাইম এনেকুৱা দুখ হৈছে। আপোনালোকে চাগে হাঁহিব, আৰু হাঁহিব লগা একো কথা নহয়, এইটো মানে মোৰ ভুল হৈছিল, মোৰ ভুলৰ কাৰণে এনেকুৱা হৈছে আজি। তো গাইছ, আপোনালোকে আপুনি ৱেডাৰটো চাই লওক, কি মজা ৱেডাৰ হৈ আছে ভৈৰৱকুণ্ড। আৰু এইফালে চুইমিং পুলৰ পৰা গান চান বজি আছে, আৰু মই ইয়াতে ব্লগ কৰি আছোঁ। কাৰণ মানে গাইছ কি হৈছে, আজি ৰাতিপুৱা মানে মোৰ তাতে এনেকৈ, মানে আপোনালোকে ছাইডত চাওক, এইখন দেখা পাইছে ফটোখন। তো তাৰে পৰা মানে মোৰ তাতে মেছেজ আহি আছিল, আৰু ময়ো মেছেজ মানে ৰিপ্লাই কৰিলোঁ এনেকৈ কৰি কেনে, মানে ফাৰ্ষ্টতে মানে এই পইচা আৰ্ণ কৰা, এইটো মানে 1299 rupees মই মানে পে' কৰিলোঁ ইহঁতক। তাৰপিছত মানে মোক কৈছে 7800 কিবা এনেকৈ, মানে 7800 কিবা এটা মানে সোমাব মোৰ তাতে একাউণ্টত। তো মই মানে ভৰাই সিহঁতৰ তাতে 1200 পে' কৰিলোঁ, 1299 rupees পে' কৰিলোঁ। কৰাৰ পিছত মানে মোক দেখালে মোৰ বোলে 18000 rupees মানে মোৰ হেৰি হৈছে আৰু, মানে তো মানে 18000টো মই যদি আৰ্ণ কৰিব লাগে 3772 এনেকৈ ৰুপিছ এটা মানে মই টেক্স দিব লাগে। তো মই টেক্সটো দিলোঁ, সেইটো টেক্সটো দিয়াৰ পিছত মানে সিহঁতে ক'লে প্ৰচেছিং চাৰ্জ দিব লাগিব 1700, আৰু এক্সট্ৰাকৈ 1500 দিব লাগিব, মানে টোটেল দিব লাগিব 3200। 3200 মই পে' কৰিলোঁ। পে' কৰাৰ পিছত মানে দেখাই আছে যে মোৰ তাতে এটা মেইল আহিব, মোৰ তাতে মেইলটো অহাৰ পিছত তাতে এটা কোড আহিব মেইলত, মেইলৰ কোডটো সিহঁতক দিলে মোৰ মানে 22000 মই অলৰেডি টোটেল 22000 পাম আৰু মই। কিন্তু মই মেইলটো মই ইমান ৰিফ্ৰেছ মাৰিলোঁ, হেৰি কৰি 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 মানে মোৰ তাতে মেইলটো নাহিল। সিহঁতে কৈছে 2 মিনিটৰ ভিতৰত মেইলৰ কোডটো দিব লাগিব, যদি দিব নোৱাৰে আপোনাৰ কিন্তু এইটো লক হৈ যাব, মানে হেৰিটো লক হৈ যাব। মই চাই আছোঁ বাৰে বাৰে চাওঁ, মানে নাই মোৰ তাতে একো মেইল অহা নাই। সিহঁতে কৈছে পিছত নেক্সট 2 মিনিট হোৱাৰ পিছত সিহঁতে কৈছে আৰু এবাৰ পঠাই আছোঁ চাওক, নহয় নেক্সট এবাৰ যদি নহয় কিন্তু লক হৈ যাব আপোনালোকৰ হেৰিটো। নেক্সট তাৰপিছতো দিলে নাই, নেক্সট তাৰপিছতো লক হৈ গ'ল, মেইল নাহিলে। সিহঁতে কৈছে মেইল পঠাইছে বুলি, আৰু মই ইমান নিজৰ মেইলটো চেক কৰিলোঁ, মেইল অহা নাই। পিছত যে গম পালোঁ মোৰ সেইটো লক হৈ গ'ল, আৰু লকটো খুলিব আনলক কৰিব লাগিলে মানে 4400 মই আৰু পে' কৰিব লাগে, তাৰপিছত মোৰ পে'মেণ্টটো আহিব। আৰু পিছত মই এনেকৈ ভাবিলোঁ নাই, এনেকৈ মই যিমান পাৰোঁ পে' কৰি থাকিম, সিহঁতে মোৰ পৰা লুটি থাকিব। তো সেইটো কাৰণে মানে মই নকৰিলোঁ, পে' কৰা নাই। এতিয়াও মোক মেছেজ ইনষ্টাগ্ৰামত মেছেজ দি আছে, আপোনালোকে গোটেইখিনি চাওক, মেছেজৰ চাৰ্টটো মই গোটেইখিনি দেখাই আছোঁ কেনেকৈ কি কৰিছে সিহঁতে, কেনেকৈ দি আছে। তো মই এতিয়া গম পালোঁ এইটো একদম ফ্ৰড হয় মোৰ এনেই পইচাবিলাক গ'ল। আৰু আপোনালোকৰ কাৰোবাৰ যদি কেতিয়াবা যদি এনেকৈ মেছেজ আহে বা ফোন আহে কিবা আহে, কেতিয়াও আপোনালোকে নকৰিব। আপোনালোকে যদি কৰে আপোনালোকে পূৰা মোৰ নিচিনা ভোল খাব বা বাঁহ খাব। মই 8272 মই টোটেল ৰাতিপুৱাৰ পৰা চুনা খালোঁ, ৰাতিপুৱাৰ পৰা বেয়া দুখ। এইটো দুখৰ কাৰণে মই অলপমান আহি গ'লোঁ ভৈৰৱকুণ্ডৰ ফালে, অলপ হাৱা চাৱা খাব। আজি ধুনীয়া বতাহ আৰু ৱেডাৰ মজা হৈ আছে, এইফালে বৰষুণ দি আছে অলপ অলপকৈ। আৰু আমি বৰ্তমান আছোঁ এইখন ভৈৰৱকুণ্ড ৰিজৰ্ট, আৰু ভৈৰৱকুণ্ড ৰিজৰ্টৰ এই এডাল গাছৰ ওপৰতে ঘৰ, চাংঘৰ, আৰু চাংঘৰত মানে বৰ্তমান কালা আছে, গুণজিৎ আছে, মুন্না আছে, আমি চাৰিজনে একেলগে আহিছোঁ ঘূৰিবৰ কাৰণে। তো আপোনালোকক মানে মই কথাটো ক'লোঁ যে এনেকুৱা কেতিয়াবা আপোনালোকৰ তাতে আহিব পাৰে মেছেজ বা ফোন আহিব পাৰে বা কিবা আহিব পাৰে, আপোনালোকে যাতে কেতিয়াও নকৰে, মোৰ ভুলতো আপোনালোকে যাতে কেতিয়াও নকৰে, মই ভুল কৰা নিচিনা আপোনালোকে যাতে কেতিয়াও নকৰে, সেইটোৱে আছিল। আৰু গোটেইখিনি ডিটেইলছ দেখাই দিওঁ আপোনালোকে, চাওক মেছেজ ইনষ্টাগ্ৰামত কেনেকৈ কি মেছেজ আহিছে গোটেইখিনি দেখাইছোঁ, চাই লওক আপোনালোকে। আৰু এতিয়া মোক বাৰে বাৰে ৰিকুৱেষ্ট কৰি আছে 4400 মই পে' কৰিব লাগে, মই পে' কৰাৰ পিছত মোৰ পইচাটো বোলে আহি যাব। আৰু ইয়াৰ 4400ৰ পিছত যদি আৰু কিবা এক্সট্ৰা লাগে তেনেহ'লে সিহঁতে দিব। মই সেইটোৱে কৈছোঁ, 4400 মই নিদিওঁ, আপোনালোকে দিয়ক, লগালে মোৰ পৰা মোৰ যেতিয়া পে'মেণ্টটো আহিব আপোনালোকে কাটি ৰাখিব, 6000 কাটি ৰাখিব, 4400ৰ জেগাত 6000 কাটি ৰাখিব লগা হ'লে। নাই সিহঁতে দিব নোৱাৰে এনেকৈ হ'লে, নেক্সট যদি আৰু কিবা পইচা যায় বিচাৰে তেনেহ'লে সিহঁতক মানে সিহঁতৰ ফালৰ পৰা দিব, সেইটো বুলি কৈ আছে আৰু, বাৰে বাৰে ৰিকুৱেষ্ট কৰিছে। কিন্তু মই যিহেতু 8272 মই ভোল খালোঁ, মানে বাঁহ খালোঁ পূৰা বিল মোৰ, সেইটো কাৰণে মই আৰু 4000 মই খাব ইচ্ছা নাই। যদি 4400 দিওঁ মোক চাগে মেছেজ নিদিব পাৰে, ফোন চোন নালাগে। মই বেংৰা নিচিনা ৰাতিপুৱাৰ পৰা মানে কি এনেই শুই আছিলোঁ, কাম বন নাই, সেইটো কৰি থাকিলোঁ, কৰোঁতে কৰোঁতে মানে গুচি গ'ল, গেল আৰু মোৰ 8272 পূৰা ভোল খালোঁ। আপোনালোকে কেতিয়াও এনেকুৱা ভুল নকৰিব। এতিয়া অলপমান ভৈৰৱকুণ্ডত আছোঁ, আৰু ভৈৰৱকুণ্ডৰ ভিউবিলাক অলপমান দেখাম, তাৰপিছত দেখা পাব আপোনালোকে। তো গাইছ, এইটো আছিল সিহঁতৰ এপটো আছিল দ্য একাডেমি অফ ফাইনেন্সিয়েল ট্ৰেডিং, এইটো আছে, আৰু আপোনালোকৰ ওচৰত দেখাই দিম মই, আপোনালোকে চাব, ট্ৰেডিং বুলি আছে।
আর এইটোতে মই এপত হেৰি কৰিছিলোঁ আৰু ইয়াৰ পৰাই মই পইচাটো কাটা গ'ল গোটেইখিনি গ'ল পইচা আৰু এইটোৰ পৰা নাহিব চাগে সিহঁতে কৈছে গোটেই ৰেজিষ্টাৰ কৰা আছে মই গোটেইখিনি চালোঁ ইউটিউবতো চালোঁ পোৱা নাই আৰু নেক্সট সিহঁতক ফোন কৰিব নোৱাৰে মোৰ নাম্বাৰ চাম্বাৰ লৈছে কিন্তু মোক ফোন কৰা নাই মই সিহঁতক ইনষ্টাগ্ৰাম কলিঙো কৰিলোঁ কিন্তু কাম নহ'ল এতিয়া মানে সিহঁতে মেছেজ দি আছে বাৰে বাৰে মোক মেছেজ দি আছে 4,400 টকা মোক পে' কৰিব লাগে যেনেকৈ নহওক কাৰোবাৰ পৰা লৈ হ'লেও কৰিব দি আছে সিহঁতে আৰু সেইটো কৰাৰ পিছত বাকী যি হ'ব সিহঁতে ৰিক্স ল'ব নহ'ব নমস্কাৰ ভাই নালাগে আৰু মোক পইচাও নালাগে কি হ'ল 8,000 টকা গ'ল যি হ'ল হ'ল যি ভুল কৰিলোঁ কৰিলোঁ আৰু নেক্সট এনেকুৱা কেতিয়াও কাণত ধৰিছোঁ এই কাণত ধৰিছোঁ কেতিয়াও এনেকুৱা ভুল নকৰোঁ মই যি হ'ল হ'ল আৰু নালাগে গ'ল গ'লে আৰু আৰু গাইজ যিমান পাৰে আপোনালোকে এই ব্লগটো শ্বেয়াৰ কৰক যাতে কেতিয়াও আপোনালোকৰ কাৰোবাৰ ফ্ৰেণ্ড দাদা খুৰা ভাইটি আইতা চব কাৰো যাতে এনেকুৱা নহয় সিহঁতে বহুত মানে এনেকৈ কল চলো কৰি কেনে পইচাবিলাক লুটে বহুতৰে লুটি থাকে বহুতেই গম পাই চাগে এনেকুৱা মানে ফ্ৰড কলবিলাক আহে বা ফ্ৰড মেছেজ আহে এনেকৈ এনেকৈ কৰক লিংক দিয়ে কিবা দিয়ে জিন্দেগীত কেতিয়াও এনেকুৱা কাম নকৰিব ভাই চাই চিন্তি কৰিব যি কৰিব চাই চিন্তি কৰিব নহ'লে কি ক'ম আৰু বলক বলক ইয়াৰ পৰা যাওঁ এতিয়া আমি তলত গাড়ী চাড়ি যাই আছে আৰু ওপৰত আমি ঘৰৰ চাং ঘৰৰ ওপৰত বৰ্তমান বহি আছোঁ শুনা কিবা মিলিল না খানাটো শুনা কিবা মিলিল না খানাটো বৰ্তমান মিলাই আছে হোৱা নাই আৰু হ'ব আৰু আপোনালোকে ইয়াতে আহিলে কেতিয়াবা ভৈৰৱকুণ্ড ৰিজৰ্টত ইয়াতে থাকিব পাৰে ৰুম ভাড়া কিমান আছিল 1500 টকা ৰুম ভাড়া আৰু তাতেতো আছে এইফালে গাছৰ ওপৰতে ধুনীয়া ফেন চেন আছে বাথৰুম চাথৰুমো আছে আৰু তলতো ৰুম আছে যদি আপোনালোকে থাকিব বিচাৰে তলতো ৰুম আছে ইয়াৰ তলত এইটো ৰুম এটা এনেকুৱা ৰুমবিলাক আছে এইফালে হোটেল আছে খাৱা চাৱা গোটেইখিনি পাই যাব আৰু এইফালে ধুনীয়াকৈ ইয়াতে গাছৰ ওপৰতে ধুনীয়াকৈ চিৰিৰ লগত উঠি আহিব আপোনালোকে চাওক গাইজ পিছফালে ভিউ ফ্ৰণ্ট কেমেৰাদি কৰিছোঁ আৰু চাওক কি মজা ইয়াতে ফটো উঠিছোঁ ইনষ্টাগ্ৰামত আপোনালোকে ফ'ল' কৰক নিশান ডেকা বুলি আহি আছে আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰক ফটো মজা হ'ব মজা হৈছে আৰু আপোনালোকক ইয়াতে দেখাম মজাকৈ এই চাওক কি মজা ভিউ এইখিনি এইটো টাইমত আহিব লাগে চাওক সূৰ্য ছানছেট আৰু এইফালে আমাৰ মুন্নাই বহি কেনে এইফালে মোক ফটো মাৰি আছে উপাগতে বহি কেনে কিন্তু মজা মজা লাগছে দেই এই চাওক কালাৰ চাওক ভাই ফ্ৰণ্ট কেমেৰাৰ কোৱালিটি চাওক ভাই আর এইফালে চাক মোর মানে কিবা লাইট তো কি মজা হয়ে গেছে।